ভাৰতৰ সংবিধান ভাৰতবৰ্ষৰ যিখন সংবিধান এই সংবিধানখনত এনেকুৱা কিছুমান সংশোধনী কংগ্ৰেছ দলে কৰিছিল যি যাৰ আজিৰ তাৰিখত তাক আকৌ সংশোধন কৰি অনাৰ প্ৰয়োজন আছে ভাৰতবৰ্ষ কোনোদিনেই ধৰ্ম নিৰপেক্ষ শব্দটো নথকা ৰাষ্ট্ৰ এখনক ধৰ্ম নিৰপেক্ষ নামৰ এটা বস্তু যিটোত কোনো ভাৰতীয় সংস্কৃতিৰ লগত মিলে নাই কিন্তু চেকুলাৰিজিমটো বিদেশৰ পৰা অহা বস্তু এটা ভাৰতীয় সংস্কৃতিৰ লগত যোগ কৰি দিয়া দলটোৱে হ'ল কংগ্ৰেছ দল গতিকে তেওঁলোকে আৰু ভাৰতীয় সংবিধান কেনেকৈ ৰক্ষা কৰিবলৈ তাক শিকাব নেকি ভাৰতবৰ্ষত এটা কথাই মনত ৰাখিব যে প্ৰতিজন হিন্দু মানুহে ধৰ্মৰ প্ৰতি কোনো ধৰ্মক লৈ কেতিয়াও মানে এটা ব্যৱস্থা নাথাকে যে ধৰ্মক লৈ আমি চলি থাকিম প্ৰতিজন হিন্দু মানুহে এটা কথাই কয় যে বাসুদেৱ কুটুম্বকম বুলি কয় গতিকে আমি হিন্দু মানে বাসুদেৱ কুটুম্বকম তাৰ ঠাইত এনেকুৱা এখন সনাতনী সংস্কৃতিৰ ঠাইত ধৰ্ম নিৰপেক্ষ নামৰ চেকুলাৰ নামৰ শব্দটোৱে সোমাইছিল কংগ্ৰেছে গতিকে সংবিধান ৰক্ষা কৰাৰ কাম আমিহে কৰিব লাগিব এতিয়া সংবিধানটো ধ্বংস কৰাৰ কাম তেওঁলোকে আগতে কৰি থৈ দিছে ভাৰতৰ সংবিধান ভাৰতবৰ্ষৰ যিখন সংবিধান এই সংবিধানখনত এনেকুৱা কিছুমান সংশোধনী কংগ্ৰেছ দলে কৰিছিল যি যাৰ আজিৰ তাৰিখত তাক আকৌ সংশোধন কৰি অনাৰ প্ৰয়োজন আছে ভাৰতবৰ্ষ কোনোদিনেই ধৰ্ম নিৰপেক্ষ শব্দটো নথকা ৰাষ্ট্ৰ এখনক ধৰ্ম নিৰপেক্ষ নামৰ এটা বস্তু যিটোত কোনো ভাৰতীয় সংস্কৃতিৰ লগত মিলে নাই কিন্তু চেকুলাৰিজিমটো বিদেশৰ পৰা অহা বস্তু এটা ভাৰতীয় সংস্কৃতিৰ লগত যোগ কৰি দিয়া দলটোৱে হ'ল কংগ্ৰেছ দল গতিকে তেওঁলোকে আৰু ভাৰতীয় সংবিধান কেনেকৈ ৰক্ষা কৰিবলৈ তাক শিকাব নেকি ভাৰতবৰ্ষত এটা কথাই মনত ৰাখিব যে প্ৰতিজন হিন্দু মানুহে ধৰ্মৰ প্ৰতি কোনো ধৰ্মক লৈ কেতিয়াও মানে এটা ব্যৱস্থা নাথাকে যে ধৰ্মক লৈ আমি চলি থাকিম প্ৰতিজন হিন্দু মানুহে এটা কথাই কয় যে বাসুদেৱ কুটুম্বকম বুলি কয় গতিকে আমি হিন্দু মানে বাসুদেৱ কুটুম্বকম তাৰ ঠাইত এনেকুৱা এখন সনাতনী সংস্কৃতিৰ ঠাইত ধৰ্ম নিৰপেক্ষ নামৰ চেকুলাৰ নামৰ শব্দটোৱে সোমাইছিল কংগ্ৰেছে গতিকে সংবিধান ৰক্ষা কৰাৰ কাম আমিহে কৰিব লাগিব এতিয়া সংবিধানটো ধ্বংস কৰাৰ কাম তেওঁলোকে আগতে কৰি থৈ দিছে ভাৰতৰ সংবিধান ভাৰতবৰ্ষৰ যিখন সংবিধান এই সংবিধানখনত এনেকুৱা কিছুমান সংশোধনী কংগ্ৰেছ দলে কৰিছিল যি যাৰ আজিৰ তাৰিখত তাক আকৌ সংশোধন কৰি অনাৰ প্ৰয়োজন আছে ভাৰতবৰ্ষ কোনোদিনেই ধৰ্ম নিৰপেক্ষ শব্দটো নথকা ৰাষ্ট্ৰ এখনক ধৰ্ম নিৰপেক্ষ নামৰ এটা বস্তু যিটোত কোনো ভাৰতীয় সংস্কৃতিৰ লগত মিলে নাই কিন্তু চেকুলাৰিজিমটো বিদেশৰ পৰা অহা বস্তু এটা ভাৰতীয় সংস্কৃতিৰ লগত যোগ কৰি দিয়া দলটোৱে হ'ল কংগ্ৰেছ দল গতিকে তেওঁলোকে আৰু ভাৰতীয় সংবিধান কেনেকৈ ৰক্ষা কৰিবলৈ তাক শিকাব নেকি ভাৰতবৰ্ষত এটা কথাই মনত ৰাখিব যে প্ৰতিজন হিন্দু মানুহে ধৰ্মৰ প্ৰতি কোনো ধৰ্মক লৈ কেতিয়াও মানে এটা ব্যৱস্থা নাথাকে যে ধৰ্মক লৈ আমি চলি থাকিম প্ৰতিজন হিন্দু মানুহে এটা কথাই কয় যে বাসুদেৱ কুটুম্বকম বুলি কয় গতিকে আমি হিন্দু মানে বাসুদেৱ কুটুম্বকম তাৰ ঠাইত এনেকুৱা এখন সনাতনী সংস্কৃতিৰ ঠাইত ধৰ্ম নিৰপেক্ষ নামৰ চেকুলাৰ নামৰ শব্দটোৱে সোমাইছিল কংগ্ৰেছে গতিকে সংবিধান ৰক্ষা কৰাৰ কাম আমিহে কৰিব লাগিব এতিয়া সংবিধানটো ধ্বংস কৰাৰ কাম তেওঁলোকে আগতে কৰি থৈ দিছে।